নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। বন্ধুসকল, আজিও আপোনালোকৰ বাবে মেথছৰ কেইটামান অতি গুৰুত্বপূৰ্ণ সমস্যা লৈ আহিছোঁ, গতিকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। প্ৰথম সমস্যাটো হৈছে, কোনো এটা শ্ৰেণীৰ 100জন ছাত্ৰ ছাত্ৰীয়ে পৰিসংখ্যা বিজ্ঞানত পোৱা নম্বৰৰ গড় 72, 70জন ছাত্ৰই পোৱা নম্বৰৰ গড় আছিল 75, ছোৱালীবিলাকৰ গড় নম্বৰ নিৰ্ণয় কৰা। এই সমস্যাটো সমাধান কৰিবলৈ হ'লে প্ৰথমেই আমি 100জন ছাত্ৰ ছাত্ৰীয়ে পোৱা মুঠ নম্বৰৰ পৰিমাণ উলিয়াব লাগিব। এই নম্বৰ 100 × 72 = 7200। ইয়াত পিছত দিয়া আছে 70জন ছাত্ৰই পোৱা নম্বৰৰ গড় 75। এতিয়া 70জন ছাত্ৰই পোৱা মুঠ নম্বৰৰ পৰিমাণ হ'ব 70 × 75 = 5250। এতিয়া ছোৱালীয়ে পোৱা মুঠ নম্বৰৰ পৰিমাণ উলিয়াবলৈ হ'লে মুঠ ছাত্ৰ ছাত্ৰীৰ পৰা ল'ৰাৰ নম্বৰ বিয়োগ কৰিব লাগিব। বিয়োগ কৰিলে কিমান হ'ব? 7200 - 5250 = 1950। এই মাৰ্কছটো ছোৱালীৰ মুঠ মাৰ্কছ, আৰু ছোৱালীৰ মুঠ মাৰ্কছৰ গড় উলিয়াবলৈ হ'লে 1950ক আমি 30ৰে ডিভাইড কৰিব লাগিব, যিহেতু ছোৱালীৰ সংখ্যা 30। আমি কিমান পাম? 65 পাম। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন চি, 65। নেক্সটটো সমস্যালৈ যাব বিচাৰিছোঁ, অতি গুৰুত্বপূৰ্ণ সমস্যা। দুটা সংখ্যাৰ সমান্তৰ মাধ্য এম আৰু গুণোত্তৰ মাধ্য জি এম যথাক্ৰমে 5 আৰু 4 হ'লে সংখ্যা দুটাৰ হৰাত্মক মাধ্য এইচ এম কিমান? এই সমস্যাটো সমাধান কৰিবলৈ হ'লে আমি এটা সূত্ৰ জানিব লাগিব। সূত্ৰটো হৈছে জি এম স্কোৱাৰ = এ এম ইনটু এইচ এম। এতিয়া এইচ এম = জি এম স্কোৱাৰ ডিভাইডেড বাই এ এম। জি এমৰ ঠাইত আমি 4 বহাই দিলে 4² হ'ব, অৰ্থাৎ 16 হ'ব, ডিভাইডেড বাই 5 = 3.2। ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি, 3.2। মই নেক্সটটো সমস্যালৈ যাব বিচাৰিছোঁ। এটা সংখ্যাৰ ছিৰিজ দিয়া আছে 24, 36, 46, 17, 18, 25, 35। এই ছিৰিজটোৰ মধ্যমা উলিয়াব লাগে। এইখিনিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ, মধ্যমা আৰু মাধ্য বেলেগ। মাধ্য মানে গড় অৰ্থাৎ মিন, আৰু মধ্যমা হ'ল মাজৰ সংখ্যা। এই সমস্যাটো সমাধান কৰিবলৈ হ'লে আমি প্ৰথমেই সংখ্যাকেইটা এচেণ্ডিং অৰ্ডাৰ বা ডিচেণ্ডিং অৰ্ডাৰত লিখি ল'ব লাগিব, ঊৰ্ধ্বকমত বা অধঃকমত লিখি ল'ব লাগিব। লিখি যোৱাৰ পিছত মাজৰ সংখ্যাটো হ'ব মধ্যমা, গতিকে ইয়াৰ মাজৰ সংখ্যাটো হ'ব 25, আৰু ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন চি, 25। মই নেক্সটটো সমস্যালৈ যাব বিচাৰিছোঁ, অতি গুৰুত্বপূৰ্ণ সমস্যা। এই সমস্যাটোৰ মধ্যমা উলিয়াব দিছে। এই সমস্যাটো সমাধান কৰিবলৈ হ'লে প্ৰথমেই আপোনালোকে এচেণ্ডিং অৰ্ডাৰত সংখ্যাকেইটা লিখি লওক, মই দি দিছোঁ। ইয়াৰ পিছত আপোনালোকে মাজৰ সংখ্যাটো হ'ব ইয়াৰ মধ্যমা, অৰ্থাৎ 27 হ'ব ইয়াৰ মধ্যমা, অপশ্যন এ ইয়াৰ ৰাইট আনচাৰ। মই নেক্সটটো সমস্যালৈ যাব বিচাৰিছোঁ। এটা সংখ্যাৰ ছিৰিজ দিয়া আছে, ইয়াৰ পৰা বহুলক উলিয়াব লাগে।
এইখিনিতে বহু লগ্ন কি মই ক'ব বিচাৰিছোঁ, এটা নাম্বাৰৰ ছিৰিজত যিটো ডিজিট বা সংখ্যা বেছিকৈ থাকে সেই সংখ্যাটোক বহুলগ বুলি কোৱা হয়। প্ৰথমতেই আপোনালোকে কি কৰিব, প্ৰত্যেকটো সংখ্যা কেইটাকৈ আছে লিখিব লাগিব। ইয়াত ওৱান এটা আছে, দুই চাৰিটা আছে, তিনি এটা আছে, চাৰি দুটা আছে আৰু ইলেভেন এটা আছে। ইয়াত সকলোতকৈ বেছি থকা সংখ্যাটো হৈছে টু, সেয়ে ইয়াৰ বহুলক হ'ব টু। ইয়াৰ ৰাইট অপশ্যন হ'ব অপশ্যন এ, টু। মই নেক্সট সমস্যাটোলৈ যাব বিচাৰিছোঁ। এই সমস্যাটোতো বহুলক উলিয়াব দিছে। এই সমস্যাটো সমাধান কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ছেভেন দুটা আছে, থ্ৰী দুটা আছে, ফাইভ দুটা আছে, ছিক্স দুটা আছে, নাইন দুটা আছে, ইয়াতে সকলো দুটা দুটা আছে, সেয়ে ইয়াৰ বহুলক নাই। ইয়াৰ ৰাইট অপশ্যন হ'ব অপশ্যন ডি, বহুলক নাই। মই পিছৰটো সমস্যালৈ যাব বিচাৰিছোঁ। এটা ছিৰিজ দিয়া আছে, সংখ্যাৰ ছিৰিজ দিয়া আছে, ইয়াত বহুলক কি হ'ব সেইটো সুধিছে। ছেভেন দুটা আছে, নাইন দুটা আছে, ইলেভেন দুটা আছে, ছিক্স এটা আছে, ফাইভ এটা আছে, ইয়াত কোনো এটা ডিজিট বেছিকৈ নাই, এটা ডিজিট বেছিকৈ নাই, সেয়ে এই ছিৰিজটোতো বহুলক নাই। ইয়াৰ ৰাইট অপশ্যন হ'ব অপশ্যন এ, বহুলক নাই। মই পিছৰটো সমস্যালৈ যাব বিচাৰিছোঁ, গুৰুত্বপূৰ্ণ সমস্যা। কোনো এটা শ্ৰেণী পৰিবন্ধৰ মধ্যমান 74.5 আৰু উচ্চ সীমা 79.5 হ'লে শ্ৰেণী পৰিবন্ধটোৰ নিম্নমান কিমান? এই সমস্যাটো সমাধান কৰিবলৈ হ'লে আমি নিম্নমান এক্স হিচাপে যদি ধৰি লওঁ তেতিয়াহ'লে কিমান হ'ব, এক্স প্লাছ 79.5 ডিভাইডেড বাই টু ইজুকেল টু 74.5। 74.5টো হ'ল ইয়াৰ মধ্যমান। এই সমীকৰণটো আমি সমাধান কৰিবলৈ হ'লে এক্স প্লাছ 79.5 ইজুকেল টু 149, দুয়ে 74.5ৰ লগত যদি পূৰণ কৰোঁ তেতিয়াহ'লে 149 হ'ব। তাৰপিছতে এক্স ইজুকেল টু 149 মাইনাছ 79.5 ইজ ইকুৱেল টু 69.5। ইয়াৰ ৰাইট আনচাৰ কোনটো হ'ব, অপশ্যন চি, 69.5। মই পিছৰটো সমস্যালৈ যাব বিচাৰিছোঁ, গুৰুত্বপূৰ্ণ সমস্যা। এখন ক্ৰিকেট মেটছত ছটা ইনিংছত এজন খেলুৱৈয়ে কৰা ৰানসমূহ হ'ল 36, 35, 50, 46, 80, 55। খেলুৱৈজনৰ গড় ৰান কিমান হ'ব, মধ্যমান কিমান হ'ব সেইটো সুধিছে। এই সমস্যাটো সমাধান কৰিবলৈ অতি সহজ। প্ৰথমে আপোনালোকে ৰানখিনি যোগ কৰক, যোগ কৰিলে পাব 302। আৰু যিহেতু ছটা ইনিংছ, ছয়েৰে ইয়াক হৰণ কৰি দিয়ক, গড় উলিয়াবলৈ হ'লে আমি কিমান পাম, 50.33 পাম। ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি, এইটো প্ৰায় হ'ব অপশ্যন ডি। মই পিছৰটো সমস্যালৈ যাব বিচাৰিছোঁ। প্ৰথম ছটা স্বাভাৱিক সংখ্যাৰ মধ্যমান হ'ব। স্বাভাৱিক সংখ্যাৰ প্ৰথম ছটা বা দহটা, বিছটা, যিয়ে নিদিয়ক আপোনালোকে এটা ফৰ্মুলা ইউজ কৰিব। ফৰ্মুলাটো হৈছে এন প্লাছ ওৱান ডিভাইডেড বাই টু। এন হ'ল যিটো ডিট হয়। ছটা বুলি কৈছে, ছয় প্লাছ ওৱান, ছিক্স প্লাছ ওৱান ডিভাইডেড বাই টু, অৰ্থাৎ ছেভেন বাই টু ইজুকেল টু 3.5। ইয়াত ৰাইট আনচাৰ হ'ব অপশ্যন চি। এই আপোনালোকে ফৰ্মুলাটো মনত ৰাখিব, এনেকুৱা ধৰণৰ সমস্যা এটা নহয় এটা আহে। নেক্সটটো সমস্যালৈ যাব বিচাৰিছোঁ। প্ৰথম পাঁচটা পূৰ্ণ সংখ্যাৰ মাধ্য হ'ব, চাৰিটা অপশ্যন দিয়া আছে। পূৰ্ণ সংখ্যাৰ মাধ্য উলিয়াবলৈ হ'লে, প্ৰথম পাঁচটা পূৰ্ণ সংখ্যাৰ মাধ্য উলিয়াবলৈ হ'লে কি কৰিব লাগিব, এটা ফৰ্মুলা আছে এন মাইনাছ ওৱান ডিভাইডেড বাই টু। এনৰ ঠাইত আপোনালোকক প্ৰথম পাঁচটা, ছটা, সাতটা, দহটা যিয়ে দিয়া থাকক, পঞ্চাছটা,
আপোনালোকে সেই মানটো বহাব, তাৰপিছত তাৰ পৰা 1 মাইনাস কৰি দিব, 5 মাইনাস 1 ডিভাইডেড বাই 2 ইজ ইকুৱেল টু 2, ইয়াত রাইট আনসার হবো অপশন বি, অপশন বি। মই নেক্সট সমস্যালৈ যাব বিচাৰিছো, অতি গুৰুত্বপূৰ্ণ সমস্যা। যদি 6, 8, 5, x আৰু 4ৰ মাধ্য 7 হয় তেন্তে xৰ মান কিমান হ'ব? সহজ, যেনেদৰে গড় উলিয়াই তেনেধৰণে পাতি লওক, 6 + 8 + 5 + x + 4 / 5 ইজ ইকুৱেল টু 7 পাতি লওক, ইমপ্লাইজ 23 + x ইজ ইকুৱেল টু 35, ইমপ্লাইজ x ইজ ইকুৱেল টু 35 - 23 ইজ ইকুৱেল টু 12, ইয়াত ৰাইট আনচাৰ হ'ব অপশ্যন ডি 12। মই পিছৰটো সমস্যালৈ যাব বিচাৰিছোঁ, এইটো অতি গুৰুত্বপূৰ্ণ সমস্যা, পিছৰ সমস্যাটো। এনেকুৱা ধৰণৰ সমস্যা এটা নহয় এটা আহিব, আপোনালোকে কনফাৰ্ম থাকক। যদি x + 2, x + 4, x + 6 আৰু x + 8ৰ মাধ্য 11 হয় তেন্তে প্ৰথম তিনিটা ৰাশিৰ মাধ্যৰ মান হ'ব কি কৰিব লাগিব? প্ৰথমে এই সমস্যাটো সমাধান কৰিবলৈ হ'লে x-ৰ মানটো উলিয়াব লাগিব। x-ৰ মানটো আমি কেনেকৈ উলিয়াব পাৰিম? প্ৰথমে পাতিব x + 2 + x + 4 + x + 6 + x + 8 / 5 ইজ ইকুৱেল টু 11, ইমপ্লাইজ 5x + 20 ইজ ইকুৱেল টু 55, ইমপ্লাইজ 5x ইজ ইকুৱেল টু 35, ইমপ্লাইজ x ইজ ইকুৱেল টু 7, ইয়াত আমি x-ৰ মান কিমান পালোঁ? 7 পালোঁ। এতিয়া কি কৈছে প্ৰশ্নটোত? প্ৰথম তিনিটা ৰাশিৰ গড় উলিয়াব কৈছে। এই তিনিটা ৰাশিৰ গড় উলিয়াবলৈ হ'লে আমি কেনেধৰণে পাতিব লাগিব? x + x + 2 + x + 4 / 3 ইজ ইকুৱেল টু, আপোনালোকে x-ৰ ঠাইত 7 বহাই দিয়ক, 7 + 7 + 2 + 7 + 4 / 3 ইজ ইকুৱেল টু 27 / 3 ইজ ইকুৱেল টু 9। প্ৰথম তিনিটা ৰাশিৰ গড় কিমান হ'ব? ইজ ইকুৱেল টু 9 হ'ব। ইয়াত ৰাইট অপশ্যন কোন হ'ব, কোনটো হ'ব? অপশ্যন এ। মই শেষৰটো সমস্যালৈ যাব বিচাৰিছোঁ, গুৰুত্বপূৰ্ণ সমস্যা। যদি 75টা সংখ্যাৰ মাধ্য 35 হয় আৰু প্ৰতিটো সংখ্যাক 4ৰে পূৰণ কৰিলে নতুন মাধ্য কি হ'ব? এই কথাটো মনত ৰাখিব, কথা কৈছে যিটো সংখ্যা পূৰণ কৰাৰ কথা কৈছে সেই সংখ্যাটো পূৰণ কৰিলে ডাইৰেক্ট উত্তৰটো ওলাই যাব। 35ৰ লগত আপোনালোকে 4 পূৰণ কৰি দিয়ক, ইজ ইকুৱেল টু পাব 140, ইয়াৰ ৰাইট আনচাৰ হ'ব 140, অপশ্যন এ ৰাইট আনচাৰ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে কিছু কথা জানিব পাৰিলে। যদি আপোনালোকৰ বুজাত কিবা অসুবিধা হৈছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্টত জনাব, মই আপোনালোকৰ ফোনটো লৈ আহিবলৈ চেষ্টা কৰিম। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটিলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।